লক্ষ্য কৰিছো এইকেইদিন কংগ্ৰেছৰ কিছু নেতাসকলে যিসকলৰ ওচৰত গলে আপুনি মুখেৰে মদৰ গন্ধ পাব, কাপোৰৰে নাৰীৰ গন্ধ পাব, হাতত টাছৰ দাগ পাব। সেইসকল নেতা লিডাৰে হকে বিহকে আমাৰ নেতা মৌলানা বদৰুদ্দিন আজমল চাহাবৰ বিৰুদ্ধে যি কঠোৰ কথা বাৰ্তাবিলাক কৈ আছে, এই কথা বাৰ্তাবিলাক সেইসকল নেতাৰ মুখেৰে শোভা নাপায়। মই মানে তেখেতসকলৰ প্ৰতি মোৰ আহ্বান, লক্ষ্মণ ৰেখা তেখেতসকলেও অতিক্ৰম কৰিব নালাগে। যদিও আমি মুছলমান, আমি আল্লাৰ ওপৰত মানে বিশ্বাস ৰাখোঁ, প্ৰফেট মহম্মদৰ ওপৰত আমি বিশ্বাস ৰাখোঁ, কিন্তু শ্ৰীকৃষ্ণক আমি সন্মান কৰোঁ। কিন্তু ভূপেন বৰা হিন্দু মানুহ হৈ, হিন্দু মানুহসকলৰ যিজনক ভগৱান বুলি বিশ্বাস কৰে, তেখেতক লাভ জেহাদ বুলি তেখেতৰ ওপৰত ইলজাম দিয়া এনেকুৱা এজন নৰদম ব্যক্তি, যিজন এনেকুৱা এজন নৰদম ব্যক্তিয়ে মৌলানা বদৰুদ্দিন আজমল চাহাবৰ নিচিনা এজন ব্যক্তিক এনেকুৱা কটু মন্তব্য কৰা তেখেতৰ মুখেৰে শোভা নাপায়। আৰু মই লক্ষ্য কৰিছোঁ এইকেইদিন কংগ্ৰেছৰ কিছু নেতাসকলে যিসকলৰ ওচৰত গ'লে আপুনি মুখেৰে মদৰ গন্ধ পাব, কাপোৰেৰে নাৰীৰ গন্ধ পাব, হাতত টাছৰ দাগ পাব। সেইসকল নেতা লিডাৰে হকে বিহকে আমাৰ নেতা মৌলানা বদৰুদ্দিন আজমল চাহাবৰ বিৰুদ্ধে যি কঠোৰ কথা বাৰ্তাবিলাক কৈ আছে, এই কথা বাৰ্তাবিলাক সেইসকল নেতাৰ মুখেৰে শোভা নাপায়। মই মানে তেখেতসকলৰ প্ৰতি মোৰ আহ্বান, লক্ষ্মণ ৰেখা তেখেতসকলেও অতিক্ৰম কৰিব নালাগে। যদিও আমি মুছলমান, আমি আল্লাৰ ওপৰত মানে বিশ্বাস ৰাখোঁ, প্ৰফেট মহম্মদৰ ওপৰত আমি বিশ্বাস ৰাখোঁ, কিন্তু শ্ৰীকৃষ্ণক আমি সন্মান কৰোঁ। কিন্তু ভূপেন বৰা হিন্দু মানুহ হৈ, হিন্দু মানুহসকলৰ যিজনক ভগৱান বুলি বিশ্বাস কৰে, তেখেতক লাভ জেহাদ বুলি তেখেতৰ ওপৰত ইলজাম দিয়া এনেকুৱা এজন নৰদম ব্যক্তি, যিজন এনেকুৱা এজন নৰদম ব্যক্তিয়ে মৌলানা বদৰুদ্দিন আজমল চাহাবৰ নিচিনা এজন ব্যক্তিক এনেকুৱা কটু মন্তব্য কৰা তেখেতৰ মুখেৰে শোভা নাপায়। আৰু মই লক্ষ্য কৰিছোঁ এইকেইদিন কংগ্ৰেছৰ কিছু নেতাসকলে যিসকলৰ ওচৰত গ'লে আপুনি মুখেৰে মদৰ গন্ধ পাব, কাপোৰেৰে নাৰীৰ গন্ধ পাব, হাতত টাছৰ দাগ পাব। সেইসকল নেতা লিডাৰে হকে বিহকে আমাৰ নেতা মৌলানা বদৰুদ্দিন আজমল চাহাবৰ বিৰুদ্ধে যি কঠোৰ কথা বাৰ্তাবিলাক কৈ আছে, এই কথা বাৰ্তাবিলাক সেইসকল নেতাৰ মুখেৰে শোভা নাপায়। মই মানে তেখেতসকলৰ প্ৰতি মোৰ আহ্বান, লক্ষ্মণ ৰেখা তেখেতসকলেও অতিক্ৰম কৰিব নালাগে। যদিও আমি মুছলমান, আমি আল্লাৰ ওপৰত মানে বিশ্বাস ৰাখোঁ, প্ৰফেট মহম্মদৰ ওপৰত আমি বিশ্বাস ৰাখোঁ, কিন্তু শ্ৰীকৃষ্ণক আমি সন্মান কৰোঁ। কিন্তু ভূপেন বৰা হিন্দু মানুহ হৈ, হিন্দু মানুহসকলৰ যিজনক ভগৱান বুলি বিশ্বাস কৰে, তেখেতক লাভ জেহাদ বুলি তেখেতৰ ওপৰত ইলজাম দিয়া এনেকুৱা এজন নৰদম ব্যক্তি, যিজন এনেকুৱা এজন নৰদম ব্যক্তিয়ে মৌলানা বদৰুদ্দিন আজমল চাহাবৰ নিচিনা এজন ব্যক্তিক এনেকুৱা কটু মন্তব্য কৰা তেখেতৰ মুখেৰে শোভা নাপায়। আৰু মই লক্ষ্য কৰিছোঁ এইকেইদিন কংগ্ৰেছৰ কিছু নেতাসকলে যিসকলৰ ওচৰত গ'লে আপুনি মুখেৰে মদৰ গন্ধ পাব, কাপোৰেৰে নাৰীৰ গন্ধ পাব, হাতত টাছৰ দাগ পাব। সেইসকল নেতা লিডাৰে হকে বিহকে আমাৰ নেতা মৌলানা বদৰুদ্দিন আজমল চাহাবৰ বিৰুদ্ধে যি কঠোৰ কথা বাৰ্তাবিলাক কৈ আছে, এই কথা বাৰ্তাবিলাক সেইসকল নেতাৰ মুখেৰে শোভা নাপায়। মই মানে তেখেতসকলৰ প্ৰতি মোৰ আহ্বান, লক্ষ্মণ ৰেখা তেখেতসকলেও অতিক্ৰম কৰিব নালাগে। থেংক ইউ।